উন্নয়ন আৰু পৰিৱৰ্তনৰ এক জীয়া ছবি দেখুৱাম। আৰু এই ছবিখনেই হৈছে গোৱালপাৰা জিলাৰ দুধনৈৰ মাছমজিয়াৰ বুলি ক'লেও ভুল কোৱা নহ'ব। দুধনৈৰ পৰা মাত্ৰ 6 কিলোমিটাৰ নিলগতে থকা দামৰা অঞ্চলত, আৰু মোৰ সহযোগে প্ৰথমে দৃশ্য দেখুৱাব কি ধৰণে এখন টুলুঙা নাৱৰে বাৰিষা ভৰা নৈ পাৰ হৈছে। জীৱনত জীৱনটো আচলতে মৰণত শৰণ দি পেলাই এনেধৰণে ভৰা নৈ, সানমহীয়া ভৰা নৈ পাৰ হ'ব লগা এক পৰিৱেশ পৰিস্থিতি হৈ আছে। আৰু বছৰ বছৰ ধৰি এনেধৰণে বৃহত্তৰ এটা অঞ্চল, যিটো পাটপাৰা অঞ্চল আছে, এই পাটপাৰা অঞ্চলৰ বৃহত্তৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীকে ধৰি যিমানবোৰ আচলতে লোক আছে, পুৰুষ মহিলা সকলো, এনেকুৱা এখন টুলুঙা নৈয়ে মাত্ৰ একমাত্ৰ সাৰথি হৈ পৰিছে যাতায়াতৰ ক্ষেত্ৰত। তাতে মোৰ সহযোগে যদি দেখুৱাবানে সম্ভৱ হৈছে, তেতিয়াহ'লে আপোনালোকে দেখিবলৈ পাব কণকণ ছাত্ৰ ছাত্ৰীও আনকি এই টুলুঙা নাৱৰে যাতায়াত কৰিব লগা হৈছে, যথেষ্ট বিপদসংকুলভাৱে এই যাতায়াত কৰি আছে। চৰকাৰক বাৰম্বাৰ অনুনয় বিনয় কৰাৰ পিছতো কিন্তু চৰকাৰৰ আজিলৈকে চকু খোল নাখালে। ইয়াতে এখন পকী দলং হওক বা যিকোনো ধৰণৰ এখন যাতায়াত কৰিবৰ কাৰণে দলং এখনৰ যথেষ্ট প্ৰয়োজন আছিল। আৰু বছৰ বছৰ ধৰি ৰাইজৰ যি দাবী, সেই দাবীক কিন্তু কাণহাৰ নিদিলে চৰকাৰে, জনপ্ৰতিনিধিয়ে, যাৰ ফলত বছৰ বছৰ ধৰি এনেধৰণে এতিয়া টুলুঙা নাৱে মাত্ৰ একমাত্ৰ সাৰথি হৈ এই বাৰিষা সময়তো আচলতে জীৱনটো হাতত লৈ এনেধৰণে যাতায়াত কৰিব লগা হৈছে। আৰু এই স্থানতে ইয়াৰ পূৰ্বে কেইবাটাও না দুৰ্ঘটনা হৈছিলে, কেইবাজনো লোক প্ৰাণহানি হ'ব লগা হৈছিলে, কিন্তু তৎসত্ত্বেও যেন চৰকাৰৰ চকু নপৰিলে, চকু খোল নাখালে বিভাগীয় কৰ্তৃপক্ষই হওক বা জনপ্ৰতিনিধিয়ে হওক বা চৰকাৰে হওক, যাৰ ফলত এনেধৰণে জীয়াটো ভুগি পেলাই দৈনন্দিন কামৰ বাবে যাতায়াত কৰিব লগা হৈছে এখন টুলুঙা নাৱৰে। সঁচাকৈ আচলতে এনেকুৱা আজিৰ দিনত যি সময়ত আচলতে পৰিৱৰ্তনৰ কথা কোৱা হৈ থকা হৈছে, উন্নয়নৰ কথা কৈ থকা হৈছে, অসমখনক উন্নয়নৰ শীৰ্ষ লৈ যোৱাৰ কথা কৈ থকা হৈছে, তেনেকুৱা সময়ত এইবোৰ ছবি আচলতে কি সূচাইছে তাকে লৈ কিন্তু যথেষ্ট প্ৰশ্নৰ উদ্ভাৱন হৈছে আজিৰ তাৰিখত। আৰু এনেধৰণে এতিয়া বাৰিষা, যিহেতু মেঘালয়ত বৰষুণ বেছি হ'লে এই নৈৰ যি জলস্তৰ সেয়া আচলতে 5-10 মিনিটৰ ভিতৰতে উফন্দি উঠে, যিকোনো দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। তৎসত্ত্বেও কিন্তু কাণহাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ, স্থানীয় লোকসকল আছে যিসকলে আচলতে বাৰম্বাৰ এই যি ইয়াতে এখন দলং লাগে বুলি তেখেতসকলে বছৰ বছৰ ধৰি অনুনয় বিনয় কৰিও কিন্তু আজি ভাগৰি পৰিছে। নিৰ্বাচনৰ পূৰ্বে মাত্ৰ প্ৰসংগ উত্থাপন হয় ইয়াতে এখন দলং লাগে, বা চৰকাৰৰ বা জনপ্ৰতিনিধিসকল আহিলেও কয় যে দলং এখন দিম, আৰু তেনেধৰণে নিৰ্বাচনী বৈতৰণী পাৰ হয় জনপ্ৰতিনিধিসকল, কিন্তু নিৰ্বাচন যায় সকলো ফুটুকাৰ ফেনত পৰিণত হয়। স্থানীয় ব্যক্তিসকল আছে, তেখেতসকলৰ পৰা মই কথা পাতিবৰ কাৰণে যত্ন কৰিম। কি ক'ব, যথেষ্ট আচলতে দুখ লগা ছবি আজিৰ তাৰিখত, যি সময়ত কৈ থকা হৈছে আচলতে অসমখনক উন্নয়নৰ শিখৰত লৈ যোৱা হ'ব বুলি কৈ থকা হৈছে, তেনেকুৱা সময়তে টুলুঙা নাৱৰে যাতায়াত কৰিব লগা হোৱাটোৱে আচলতে যথেষ্ট দুখদায়ক। সঁচাকৈ দুখ আৰু পৰিতাপৰ বিষয়। আমি আমচোৰ লগতে বিভিন্ন দল সংগঠন এই অঞ্চলৰ ৰাইজে বাৰম্বাৰ অসম চৰকাৰৰ দাবী জনাই আহিছিলোঁ যে ইয়াত এখন দলং লাগে, দামৰা বজাৰ আৰু পূপাতপৰা সংযোগে এখন দলং লাগে। আৰু সেইফালে অকল পূপাতপৰা নহয়, কেইবাখনো গাঁও আছে সেইফানে, গতিকে এই প্ৰায় 7-8খন গাঁৱৰ মানুহ কিন্তু এইপিনে অহা যোৱা কৰে আৰু সদায় এনেকৈ নাৱৰে আহি যাবলৈ কৰিব লাগে। আৰু এই নৈখনৰ এটা বৈষম্যকী, এই নৈখন হঠাৎ মেঘালয়ত যদি বাঢ়ি যায়, মেঘালয়ৰ পৰা নামি অহা ঢলপানী এখন সকলো তছনছ কৰি লৈ যায়, তেনেক্ষেত্ৰত পূৰ্বতে বহুবাৰ মহিলা পুৰুষ বা শিশু ইয়াত দুৰ্ঘটনা হৈ মৃত্যু হ'ব পৰাও মানে নজিৰ আছে। গতিকে এনেক্ষেত্ৰত আমি অসম চৰকাৰৰ দাবী জনাইছোঁ বাৰে বাৰে যে ইয়াত এখন দলঙৰ খুবেই দৰকাৰ, কিন্তু আজিলৈকে স্বাধীনতাৰ আজি 75 বছৰ পাৰ হ'ল, কিন্তু আজিলৈকে এখন দলঙে আমি নাপালোঁ। গতিকে খুব দুখ লাগে, ইয়াত প্ৰতিখন চৰকাৰে, AJP কওক, কংগ্ৰেছে কওক বা BJPৰ চৰকাৰ বৰ্তমান, তেওঁলোকেও আমাক ঠগি আহিছে যে একবাৰ দলংখন দিম বুলি কৈ কেতিয়াও নিদিয়ে। গতিকে আমি আজি পুনৰবাৰ অসম চৰকাৰৰ দাবী জনাইছোঁ, মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দাবী জনাইছোঁ যে অতি শীঘ্ৰে ইয়াত এখন দলঙৰ ব্যৱস্থা কৰি দিব লাগে যাতে মানুহখিনি অহা যোৱা কৰে। কাৰণ নদী সিপাৰত যে পূবপাত পৰা বা সেইকেইখন গাঁৱত কোনো তাতে স্বাস্থ্য ব্যৱস্থা নাই, স্বাস্থ্য কোনো উপস্বাস্থ্য কেন্দ্ৰ নাই বা স্বাস্থ্য কেন্দ্ৰ নাই, তাতে কোনো এখন স্কুলো নাই। LP স্কুলেই হওক বা আমি পঢ়িব লগা হ'লে দামৰা বুনিয়াদী বিদ্যালয়ত বা দামৰা হাইস্কুল বা ডনবস্ক নিৰ্মাণত পঢ়িবলৈ আহিব লগা হয়। গতিকে ছাত্ৰ ছাত্ৰী সদায় ইপিনে অহা যোৱা কৰা হয়, ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে, ৰোগীসকলৰ সুবিধাৰ্থে কিন্তু ইয়াত এখন খুবেই ডাঙৰ দৰকাৰ হয়। গতিকে আমি অতি শীঘ্ৰে ইয়াত এখন দলঙৰ ব্যৱস্থা কৰিবলৈ আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ এটা কথা মই দৰ্শকসকলক জ্ঞাতাৰ্থে ক'ব বিচাৰিম, সেয়া হৈছে যিখন নৈ, যি নৈৰ কথা আমি কৈ আছোঁ, দুধনৈ নৈ। আৰু এই দুধনৈ নৈখনে কিন্তু দেখিবলৈ পোৱা গৈছিলে 2-3 দিন পূৰ্বে যি তাণ্ডৱ লীলা চলাইছিলে, ঢল পানী নামি আহিছিলে, বহুতৰে ঘৰ উটুৱাই লৈ গৈছিলে, 5 মিনিটৰ ভিতৰতে সকলোবোৰ থান বান কৰি থৈ গৈছিলে, আৰু সেইখনে নৈ হৈছে দুধনৈ নৈ। আৰু এই দুধনৈ নৈৰ ওপৰেৰে এনেধৰণে এতিয়া বিপদসংকুল যাত্ৰা অব্যাহত ৰাখিছে পূবপাটপাৰাবাসীয়ে, যথেষ্ট পৰিতাপৰ কথা। সকলোৱে বিচাৰিছে ৰাজনীতিৰ ঊৰ্ধত গৈ ৰাইজৰ সেৱা কৰাৰ উদ্দেশ্যে আচলতে ৰাইজৰ কিছু সুবিধা হোৱাকৈ, বিশেষকৈ কণকণ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি আচলতে ইয়াতে এখন দলঙৰ ব্যৱস্থা কৰিব লাগে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে।